হেল্ল' ফ্ৰেণ্ডছ প্ৰিপেৰেশ্যন ভিডিঅ' পৰ টেড কাম ৰিক্ৰুইটমেণ্ট টেষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এট দ্য ৰেট টু পইণ্ট জিৰ' টু টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ ডেট মিনছ ডেট ছেম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ চিলেক্টেড কুৱেশ্যন এনচাৰ আলোচনা কৰি আছোঁ আজি ভিডিঅ' পাৰ্ট টু হ'ব ভিডিঅ' পাৰ্টতো ভিডিঅ' পাৰ্ট ওৱানত ফিফটি কুৱেশ্যন আলোচনা কৰিছিলোঁ যদি আপোনালোকে চোৱা নাই তেনেহ'লে প্লে'লিষ্টত গৈ চাব পাৰিব ছ' আজিৰ প্ৰিপেৰেশ্যন ভিডিঅ'টো আৰম্ভ কৰি আছোঁ ছ' হেল্ল' ফ্ৰেণ্ডছ আজিৰ প্ৰথম কুৱেশ্যন অসমত প্ৰথম প্লেটেৰিয়াম ক'ৰ্ট আছিল ইয়াৰ উত্তৰ হৈছে এম জি ৰ'ড লতাশীল উজান বজাৰ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মানে হাই কোৰ্টৰ ওচৰত কুৱেশ্যন নম্বৰ টু অসমৰ প্ৰথমজন স্নাতক আৰু আই চি এছ বিষয়াজনৰ নাম কি আছিল ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াৰ উত্তৰ হৈছে আনন্দৰাম বৰুৱা কুৱেশ্যন নম্বৰ ফিফটি থ্ৰী অসম বিধানসভাৰ মুঠ আসনৰ সংখ্যা কিমান ইয়াৰ ইজি কুৱেশ্যন এশ ছাব্বিছখন মনত ৰাখিব কেতিয়াবা পৰীক্ষাত দি দিয়ে কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰ প্ৰথম অসম বিধানসভা কিমান চনত অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰ হৈছে ঊনৈছ ঊনৈছশ সাতত্ৰিছ চনৰ সাত এপ্ৰিল তাৰিখে কুৱেশ্যন নম্বৰ ফিফটি ফাইভ অসমত প্ৰথম গ্ৰন্থমেলা কোন ঠাইত অনুষ্ঠিত হৈছিল ইয়াৰ উত্তৰ হৈছে নগাঁৱত অনুষ্ঠিত হৈছিল কুৱেশ্যন নম্বৰ ফিফটি ছিক্স অভিনেত্ৰী মলয়া গোস্বামীয়ে কোনখন অসমীয়া চলচ্চিত্ৰৰ বাবে শ্ৰেষ্ঠ অভিনেত্ৰীৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছিল আৰু কিমান চনত ইয়াৰ উত্তৰ হৈছে ফিৰিঙতী চলচ্চিত্ৰৰ বাবে শ্ৰেষ্ঠ অভিনেত্ৰীৰ ৰাষ্ট্ৰীয় বঁটা লাভ কৰিছিল ঊনচল্লিছতম ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা ঊনৈছশ বিৰান্নব্বৈ চনত মনত ৰাখিব ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ফিফটি চেভেন চৈয়দ আব্দুল মালিকে কোনখন উপন্যাসৰ বাবে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল আৰু কিমান চনত এই বঁটা লাভ কৰিছিল দুটা কুৱেশ্যন আছে ইয়াত কুৱেশ্যন নম্বৰ ইয়াৰ উত্তৰ হ'ব অঘৰী আত্মাৰ কাহিনী উপন্যাসৰ বাবে ঊনৈছশ বাহাত্তৰ চনত ছৈয়দ আব্দুল মালিকে সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল কেতিয়াবা চোনটো দি দিয়ে কেতিয়াবা উপন্যাসৰ নামটো দি দিয়ে কুৱেশ্যন নাম্বাৰ ফিফটি এইট অসমৰ ভাস্কৰ বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ হৈছে উত্তৰ হৈছে বাণীকান্ত কাকতি মনত ৰাখিব ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফিফটি নাইন ঢোলৰ যাদুকৰ বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে মঘাই ওজা কুৱেশ্যন নাম্বাৰ ছিক্সটি অসমৰ অজগৰ বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে ছৈয়দ আব্দুল মালিক বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্সটি ওৱান প্ৰতিমাৰ খনিকৌৰ বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ হৈছে চন্দ্ৰকুমাৰ আগৰৱালা প্ৰায় টেট পৰীক্ষাত এই কুৱেশ্যনটো দেখা যায় কুৱেশ্যন নম্বৰ ছিক্সটি টু হেউজ কৌৰ বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে পৰাগ চলিহা ইম্পৰ্টেণ্ট কুৱেশ্যন মনত ৰাখিব কুৱেশ্যন নাম্বাৰ ছিক্সটি থ্ৰী নিজৰা কবি বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে শৈলধৰ ৰাজখোৱা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন মনত ৰাখিব কুৱেশ্যন নম্বৰ ছিক্সটি ফ'ৰ বিহুবি কবি বুলি কোনজন ব্যক্তিক জনায় উত্তৰ ৰঘুনাথ চৌধুৰী এই কুৱেশ্যনটো প্ৰায় টেট এক্সামত আহি থাকে কুৱেশ্যন নাম্বাৰ ছিক্সটি ফাইভ শেৱালী কবি বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে ৰত্নকান্ত বর কাকি কেশন নাম্বার সিক্সটি সিক্স হরতর কবি কোনজন ব্যক্তিক জনা যায় ইয়ার হচ্ছে পার্বতী প্রসাদ বড়ুয়া ইম্পর্টেন্ট কোয়ে কিন্টি সেভেন কলম পরিয়া কবি কোনজন ব্যক্তিক জনা যায় ইয়ার হতো দেবকান্ত বড়ুয়া কয়েশন নাম্বার সিক্সটি এইট হায়িত্য কান্ডারী বলে কোনজন ব্যক্তিক জনা যায় ইয়ার হচ্ছে পদ্মনাথ গোহাঁই বৰুৱা লগতে কৈ থওঁ পদ্মনাথ গোহাঁই বৰুৱা অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি আছিল কুৱেশ্যন নাম্বাৰ ছিক্সটি নাইন বনফুলৰ কবি বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে যতীন্দ্ৰনাথ দুৱাৰা ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেণ্টি তপবৰৰ কবি বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে উতুল চন্দ্ৰ হাজৰিকা মনত ৰাখিব কুৱেশ্যন নাম্বাৰ ছেভেণ্টি ওৱান জ্ঞান মালিনী কবি বুলি কোনজন ব্যক্তিক জনা যায় এইটো প্ৰায় এক্সামত আহি থকা দেখা যায় ইয়াৰ হৈছে উত্তৰ হৈছে মুফিজুদ্দিন আহমেদ হাজৰিকা কুৱেশ্যন নাম্বাৰ ছেভেণ্টি টু চনাইট কবি বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে হিতেশ্বৰ বৰুৱা কুৱেশ্যন নাম্বাৰ ছেভেণ্টি থ্ৰী বকুল বনৰ কবি বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হৈছে আনন্দ বৰুৱা কোয়েশন নাম্বার নাট্য ফোর বুলি কোনজন ব্যক্তিক জনা যায় ইয়ার উত্তর সত্যপ্রসাদ বড়া কোয়েশন নাম্বার সেভেন্টি ফাইভ কবিতা বুলি কোনজন ব্যক্তিক জনা যায় ইয়ার উত্তরের অমলেশ্বর চেতা ফুকন এই যে কার কি ছদ্মনাম বা উপাধি এইবর কিন্তু প্রায় এক্সামত দুই আহি থাকে গতি আপনাদের ভালকৈ অলপ মনত রাখব কুৱেশ্যন নম্বৰ ছেভেণ্টি ছিক্স বাগমী বৰ কবি বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ হৈছে নীলুমণি ফুকন ইয়াৰ টেট এক্সামত প্ৰায় আহি থকা দেখা যায় কুৱেশ্যন নাম্বাৰ ছেভেণ্টি চেভেন অসমৰ সিংহ পুৰুষ বুলি কোনজন ব্যক্তিক জনা যায় ইয়াৰ উত্তৰ হ'ব ৰাধা গোবিন্দ বৰুৱা ইম্পৰ্টেণ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছেভেণ্টি এইট অসমীয়া চলচ্চিত্ৰৰ প্ৰথমগৰাকী মহিলা অভিনেত্ৰীৰ নাম কি ইয়াৰ প্ৰায় এক্সামত দেখা যায় এই জেনেৰেলী এক্সামত আহি থাকে প্ৰায় ইয়াৰ নাম হৈছে আইদেউ সন্দিকৈ আইদেউ সন্দিকৈ মনত ৰাখিব কুৱেশ্যন নাম্বাৰ ছেভেন্টি নাইন অসমত কাঁহ শিল কাঁহ পিতলৰ শিল্প কোন ঠাইত আছে ইয়াৰ উত্তৰ হৈছে হৰ্থেবাৰী এইটো প্ৰায় এক্সামত আহি থকা যায় সচৰাচৰ টেট এক্সামত আহে কুৱেশ্যন নম্বৰ এইটিন অসমৰ লুইত কোঁৱৰ বুলি কোনজন ব্যক্তিক জনা যায় লুইত কোঁৱৰ মনত ৰাখিব এয়া হৈছে ৰুদ্ৰ বৰুৱা ছ' ফ্ৰেণ্ডছ এয়া আছিল আজিৰ ত্ৰিছটা কুৱেশ্যন আলোচনা কৰিলোঁ যোৱা ভিডিঅ'ত পঞ্চাছটা কুৱেশ্যন আলোচনা কৰিছিলোঁ আপোনালোকে চোৱা নাই যদি তেনেহ'লে লিংকছ মই ডিছক্ৰিপশ্যনত দি দিম আপোনালোকে গৈ চাব পাৰিব লগতে এনেকুৱা ধৰণৰ প্ৰিপাৰেচন ভিডিঅ' পাবলৈ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব থেংক ইউ ফৰ ৱাটিং দ্য ভিডিঅ' ওৱান ৰিকুৱেষ্ট ইউ লাইক আৰু শ্বেয়াৰ কৰি দিব ছ' থেংক ইউ ছাৰ